চম্পাৱতীৰ সাধু। কবি জুৰি ৰাজখোৱা গগৈ, পাঠ গীতাঞ্জলি শইকীয়া। চম্পাৱতী, তোমাৰ প্ৰেমৰ শইচ খাবলৈ জাক পাতি পৰি ৰয় প্ৰেমিক চৰাই জাক। সুৰাই দিয়া প্ৰেমিক চৰাই জাকক, প্ৰেমৰ শইচ খাবলৈ মেৰ পাতি আছেহি অজগৰ দেৱতা। চম্পাৱতী, ৰিঙা ৰিঙা দুপৰীয়াবোৰত টঙি ঘৰত তুমি কাৰ সপোন দেখা? দেৱতাৰ। দেখাতো নাছিলা চাগে কোনোদিন অজগৰৰ সপোন। এলাগিৰ যি হলেও তোমাৰ গাভৰু দুচকুত ভিৰ কৰেহি সুঠাম দেৱতাৰ ছবি। যাক তুমি কোনোদিনে বিচৰা নাছিলা, সেই অজগৰৰ দুচকুতে সপোন হৈ আহা তুমি। প্ৰেমৰ শইচো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ লৈ যাম। পিতাৰাই যিদিনা তোমাক অজগৰক সপিছিল, স্বপ্ন ভগ্নৰ বেদনাত তোমাৰ গাভৰু হৃদয় কঁপি উঠিছিল। চম্পাৱতী, অজগৰৰ হৃদয়তো প্ৰেম থাকে। প্ৰেমে অজগৰকো দেৱতা সজায়। তোমাৰ দেহত যে জিলিকিছিল স্বৰ্ণাভ অলংকাৰ, সেয়াতো অজগৰৰ প্ৰেমৰে নিৰ্বাক প্ৰকাশ। তোমাৰ বাবে প্ৰেম আছিল অজগৰৰ, সেয়ে অজগৰ দেৱতা হল। লাগীৰ জীয়েকৰ প্ৰতি প্ৰেম নাছিল অজগৰৰ, সেয়ে নিপিন্ধালে নুপুৰ, নিপিন্ধালে ৰিহা কিম্বা গলপতাহাৰ। চম্পাৱতী, প্ৰেমত পৰিলে অজগৰো দেৱতা হয়। জুইত যদি পৰিব পাৰা অজগৰৰ মত, চিৰদিন কাষতে থাকিব তোমাৰ প্ৰেমিক দেৱতা হৈ।